हेलो ভিউয়াৰ্স গুড মৰ্নিং আপোনালোকে বাৰু ব্ৰেকফাষ্ট ৰেডি কৰিছেনে এয়া মই ৰেডি কৰি আছো এফালে মই ক্যাপসিকাম দুটা লৈছো আলুৰ লগত মই ৰেচিপিটো বনাম বুলি ভাবিছো আৰু লগতে আপোনালোকৰ লগতো অকনমান শেয়াৰ কৰি দিও নে কি কয় আপোনালোকে বাৰু এনেকৈ খাই ভাল পায়নে ৰুটিৰ লগত বিশেষকৈ খুব ভাল লাগে ক্যাপসিকামৰ আঞ্জাখন হেহে মই আজি প্ৰস্তুত কৰিবলৈ লৈছো এয়া মই ক্যাপসিকাম কিটা আৰু লগতে এটা আলু আৰু এটা বিলাহী দুটা পিয়াজ লৈছো সকলোখিনি মই ধুনিয়াকৈ কাটি লৈছো মিডিয়াম জোখত আপোনালোকে যেনেকৈ ভাল পায় তেনেকৈ কাটি ল'ব মই এটো শেপতে কাটি লৈছো তাৰ পিছতে মই আদা নহৰুখিনি পিছি লৈছো তাৰ পিছতে মই তেলখিনি এটা কেৰাহীত গৰম হ'বলৈ দি তাত পাঁচফোৰণ দুটামান দিছো আৰু লগতে কটা পিয়াজখিনি দি দিছো তাতে মই কেঁচা জলকীয়া দুটা এড কৰিছো এয়া মই লৰাই থাকিম অকনমান ৰঙা হোৱালৈকে পিয়াজখিনি তাৰ পিছতে মই দিছো হালধি দিয়াৰ পিছত আকৌ অকনমান লৰাই এইফালে আকৌ আদা নহৰুখিনি দি দিছো তাৰ পিছতে দিছো বিলাহী এয়া বিলাহীখিনি দি মাজে মাজে লৰাই এইফালে দিছো নিমখ দিয়াৰ পিছত দিছো আলুখিনি যেহেতু আলুখিনি সিজুতে অকনমান দেৰি লাগে ক্যাপসিকাম কিটাতকৈ হেহে আলুখিনি অকনমান ভাজি লৈছো প্ৰথমে এনেকৈ মাজে মাজে লৰাই ভাজি ল'ব ভালকৈ এয়া প্ৰায় মোৰ 40% মান হিজাৰ পিছত মই চানা কিটা দি দিছো চানা কিটা দিয়াৰ পাছত চানা দুটামান দি দিলে এনে খাবলৈ ভাল হয় হেহে মই ভাল পাওঁ আপোনালোকে যদি ভাল নাপায় তেন্তে স্কিপ কৰিব পাৰে এফালে মই ক্যাপসিকাম কিটাও দি ললো এতিয়া মাজে মাজে এনেকৈ লৰাই থাকিম ইয়া প্ৰায় মোৰ হিজি গৈছে আধা আধি ফালে মই অকনমান মিট মছলা দিছো বিশেষ মছলা বেলেগ একো দিয়া নাই অকল মিট মছলা অকনমান আৰু পাঁচফোৰণ দিয়া হৈছে ৰাতিপুৱাৰ ব্ৰেকফাষ্টটো আমি যেহেতু অকনমান হেলদি হলে ভাল হয় যেহেতু হেহে বেছি মছলা ইউজ নকৰিলে ভাল হয় নহয় জানো ফালে মই ঢাকি দিলো এইফালে এয়া মোৰ ৰেডি হৈ গল এতিয়া মই ৰুটিৰ লগত খাবলৈ লৈছো ৰুটিৰ লগতো ভাল লাগে ভাতৰ লগতো ভাল লাগে আপোনালোকে যেনেকৈ ভাল পায় তেনেকৈ লব ৰুটিৰ লগত কিন্তু মই বেছি ভাল পাওঁ হেহে গৰম ৰুটি আৰু এইফালে মোৰ ক্যাপসিকামৰ সবজি এইফালে অকনমান খিচিৰি আৰু বইল ডিম দুটা হাজবেণ্ডক দিছো খাবলৈ আপোনালোকে যদি এনেকৈ বনাই খাই নাইছোৱা তেন্তে ট্ৰাই কৰিব খুব ভাল লাগে আৰু আজি ভিডিওটো মোৰ ইমানেই আজিলৈ আহো বাই